মানে কি কম, আপোনালোকে সকলোৱে দেখিছে, সমগ্র অসমবাসীয়ে দেখিছে, আসলে অসমবাসীয়ে কি বিচাৰে? উন্নয়ন বিচাৰে। অসমবাসীয়ে কি বিচাৰে? বিকাশ বিচাৰে। আর প্রকৃত উন্নয়ন আর বিকাশ যদি আজির তারিখত হয়েছে এই ভারতীয় জনতা পার্টি সরকারখনের দিনত হয়েছে, মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া নেতৃত্বত হয়েছে, ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বত হয়েছে। আজি আপনি চাব, যতে যায় রাস্তা, পদূলি, উরেনিয়া সেতু সকলোতে নির্মাণ হয়ে আছে। আজি রেশন কার্ডের পর মানুষ বঞ্চিত হয়েছিল, রেশন কার্ড আমি দিলো। আজি অরুণ উদয় দি পেলায় আমি সকাহ দিছো মানুষসক। আজি আপনি দেখিলে ভূমির পট্টা মানুষ হিলঞ্জিয়া লোক সকলে যুগ যুগ ধরে বসবাস করে আছে এই অসমখনত, কিন্তু তেওঁলোকৰ অধিকাৰ নাছিল, মাটিৰ অধিকাৰ নাছিল। মাটি আছে কিন্তু মাটিৰ অধিকাৰ নাই এই হিলঞ্জিয়া লোকসকলো আজি এই অধিকাৰ পাবলৈ কাৰণে সক্ষম হৈছে। সেইকাৰণে মই কৈছোঁ, এই উন্নয়নৰ ধৰা দেখি পেলাই সমগ্ৰ অসমবাসী আজি ভাৰতীয় জনতা পাৰ্টি চৰকাৰখনৰ লগত আছে। আৰু সেইকাৰণে আচলতে বিৰোধী যিসকল নেতা আছে আপোনালোকে সকলোৱে দেখিছে, সেইসকলো ঢাপলি মেলিছে। আৰু সবতকৈ ডাঙৰ কথাটো হ'ল অসমৰ মাননীয় মুখ্যমন্ত্ৰী যিজনে মানে দিনে নিশাই অসমখনৰ কথা চিন্তা কৰি অসমৰ কাৰণে কাম কৰি আছে। তেখেতে যেতিয়া বিধানসভা সদনত কৈ দিলে আগন্তুক 2026 চনত আমি 100খন আসন লৈ পেলাই আকৌ চৰকাৰ মানে আমি বনাম বুলি ক'লে, তাৰপিছত আচলতে বিৰোধী আচলতে তেওঁলোকৰ ভৰিৰ তলৰ মাটি নাইকিয়া হৈ গ'ল আৰু সেই কথাটো তেওঁলোকে উপলব্ধি কৰিলে। সেইকাৰণে আজিৰ তাৰিখত বিৰোধী ঢাপলি মেলিছে ভাৰতীয় জনতা পাৰ্টি চৰকাৰ এই দলত আহিবলৈ কাৰণে তেওঁলোকে গৈছে। আৰু আৰু এটা কথা, বিশেষ কথা, যে এজন ৰাজনীতিবিদে আচলতে কাক প্ৰতিনিধিত্ব কৰে? ৰাইজক প্ৰতিনিধিত্ব কৰে। আৰু ৰাইজ যদি ভাৰতীয় জনতা পাৰ্টিৰ লগত থাকিব, তেতিয়া নিশ্চিতভাৱে সেই প্ৰতিনিধিসকলো আচলতে সেই তেনেকুৱা এটা দলৰ লগতে থাকিব লাগিব। সেইকাৰণে আচলতে সকলোৱে আমাৰ দললৈ ঢাপলি মেলিছে। আৰু মই ভাবোঁ কংগ্ৰেছ শূন্য হোৱাৰ দিশত গৈ আছে বুলি মই মানে কি ক'ম, আপোনালোকে সকলোৱে দেখিছে, সমগ্ৰ অসমবাসীয়ে দেখিছে। আচলতে অসমবাসীয়ে কি বিচাৰে? উন্নয়ন বিচাৰে। অসমবাসীয়ে কি বিচাৰে? বিকাশ বিচাৰে। আৰু প্ৰকৃত উন্নয়ন আৰু বিকাশ যদি আজিৰ তাৰিখত হৈছে এই ভাৰতীয় জনতা পাৰ্টি চৰকাৰখনৰ দিনত হৈছে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া নেতৃত্বত হৈছে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত হৈছে। আজি আপুনি চাব, যতে যায় রাস্তা, পদূলি, উরেনিয়া সেতু সকলোতে নির্মাণ হয়ে আছে। আজি রেশন কার্ডের মানুষ বঞ্চিত হয়েছিল, রেশন কার্ড আমি দিলো। আজি অরুণোদয় দি পেলায় আমি সকাহ দিছো মানুষসক। আজি আপনি দেখিলে ভূমির পট্টা মানুষ হিলঞ্জিয়া লোক সকলে যুগ যুগ ধরে বসবাস করে আছে এই অসমখনত, কিন্তু তেওঁলোকৰ অধিকাৰ নাছিল, মাটিৰ অধিকাৰ নাছিল। মাটি আছে কিন্তু মাটিৰ অধিকাৰ নাই এই হিলঞ্জিয়া লোকসকলো আজি এই অধিকাৰ পাবলৈ কাৰণে সক্ষম হৈছে। সেইকাৰণে মই কৈছোঁ, এই উন্নয়নৰ ধৰা দেখি পেলাই সমগ্ৰ অসম বাসী আজি ভারতীয় জনতা পার্টি সরকারখনের লগত আছে। আর সেইকাৰণে আসলে বিরোধী যিসকল নেতা আছে আপোনালোকে সকলোৱে দেখিছে, সেইসকলো ঢাপলি মেলিছে। আৰু সবতকৈ ডাঙৰ কথাটো হ'ল অসমৰ মাননীয় মুখ্যমন্ত্ৰী যিজনে মানে দিনে নিশাই অসমখনৰ কথা চিন্তা কৰি অসমৰ কাৰণে কাম কৰি আছে। তেখেতে যেতিয়া বিধানসভা সদনত কৈ দিলে আগন্তুক 2026 চনত আমি 100খন আসন লৈ পেলাই আকৌ চৰকাৰ মানে আমি বনাম বুলি ক'লে, তাৰপিছত আচলতে বিরোধী আচলতে তেওঁলোকৰ ভৰিৰ তলৰ মাটি নাইকিয়া হৈ গ'ল আৰু সেই কথাটো তেওঁলোকে উপলব্ধি কৰিলে। সেইকাৰণে আজিৰ তাৰিখত বিৰোধী ঢাপলি মেলিছে ভাৰতীয় জনতা পাৰ্টি চৰকাৰ এই দলত আহিবলৈ কাৰণে তেওঁলোকে গৈছে। আৰু আৰু এটা কথা, বিশেষ কথা, যে এজন ৰাজনীতিবিদে আচলতে কাক প্ৰতিনিধিত্ব কৰে? ৰাইজক প্ৰতিনিধিত্ব কৰে। আৰু ৰাইজ যদি ভাৰতীয় জনতা পাৰ্টিৰ লগত থাকিব, তেতিয়া নিশ্চিতভাৱে সেই প্ৰতিনিধিসকলো আচলতে সেই তেনেকুৱা এটা দলৰ লগতে থাকিব লাগিব। সেইকাৰণে আচলতে সকলোৱে আমাৰ দললৈ ঢাপলি মেলিছে। আৰু মই ভাবোঁ কংগ্ৰেছ শূন্য হোৱাৰ দিশত গৈ আছে বুলি মই